এভৰিৱান জব এডুকেশ্যন চেনেলত আপোনালোকক স্বাগতম জনাইছোঁ ইতিমধ্যে জুনিয়ৰ ছেক্ৰেটাৰিয়েট এছিষ্টেণ্ট ৰিক্ৰুইটমেণ্ট 2025ৰ কাৰণে আপোনালোকৰ ভেকেঞ্চি মুকলি হৈছে আৰু ইয়াতে আপোনালোকৰ সকলোখিনি আমি ডিটেইলছ চাম প্ৰথমতে হৈছে ইয়াতে আপোনালোকে যদি চাই CIMAP ৰিক্ৰুইটমেণ্ট যেটো 8টা জুনিয়ৰ ছেক্ৰেটাৰিয়েট এছিষ্টেণ্ট পোষ্ট মুকলি হৈছে নটিফিকেশ্যন 9 মে 2025 আৰু ইয়াতে এই জুনিয়ৰ ছেক্ৰেটাৰিয়েট এছিষ্টেণ্ট পোষ্ট মুকলি কৰিছে 12 পাছ কেণ্ডিডেটসকল এলিজিবল হ'ব এপ্লাই কৰিবৰ কাৰণে আৰু ইয়াৰ বাবে আপোনালোকৰ এপ্লিকেশ্যন প্ৰচেছ ষ্টাৰ্ট হ'ব 9 মে 2025 আৰু ৰিমেইন ওপেন টিল 31 মে 2025 আৰু এপ্লাই কেনেকৈ কৰিব সকলোখিনি আমি প্ৰচেছ চাম ইয়াতে আপোনালোকৰ উল্লেখ কৰিছে পাৰ্টিকুলাৰ যেটো ডিটেইলছ আমি সকলোখিনি চাম কণ্ডাক্টিং বডি হৈছে CIMAP ৰিক্ৰুইটমেণ্ট ইয়াতে পোষ্ট নেম হৈছে জুনিয়ৰ ছেক্ৰেটাৰিয়েট এছিষ্টেণ্ট আৰু ইয়াতে টোটাল ভেকেঞ্চিজ আছে 8টা বা 8টা আছে আৰু মোড অফ এপ্লিকেশ্যন অনলাইন এপ্লিকেশ্যন ফিজ আপোনালোকে জেনেৰেল EWS OBC সকলে 500 SC ST PWBD ESM ওমেন সকলে কোনো পেমেন্ট কৰিব নালাগে ইয়াতে স্যালাৰি পে লেভেল টু 2 সেল 1 of pay matrix as per 7 CPC আৰু যেটো অফিচিয়েল ওয়েবসাইট ইয়াতে আপোনালোকৰ মেনশন কৰি দিছে সুন্দৰকে মিনিমাম আপোনালোকৰ ইয়াতে লাগিব এজ লিমিট টু 28 ইয়াৰ্স আৰু লগতে ইয়াতে আপোনালোকৰ এজ ৰিলেক্সেশন এপ্লিকেবল হ'ব এজ পাৰ ৰুল আৰু লগতে ইয়াতে এপ্লিকেশ্যন ফৰ্ম ষ্টাৰ্ট 9 মে আৰু লাষ্ট ডেট হ'ব 31 মে আৰু ইয়াতে লাষ্ট ডেট আছে আপোনালোকৰ ৰিসিপ্ট যেটো প্ৰিন্ট আউট কপি এপ্লিকেশ্যনৰ যেটো 16 জুনত হ'ব আৰু কেণ্ডিডেট সকল শুড হ'ব লাগিব তেওঁলোকে 12 পাছ হ'ব লাগিব আৰু প্ৰফিচিয়েন্সি কম্পিউটাৰ টাইপ স্পীড থাকিব লাগিব টাইপিংত যেটো 35 ওয়ার্ড পার মিনিটস অর্থাৎ WPM আৰু ইয়াতে ইংলিশ আৰু হিন্দী দুইটাই কিন্তু ইয়াতে এপ্লিকেবল আছে যেটো আপুনি বিচাৰে আৰু ৰিটেন টেষ্ট হ'ব স্কিল টেষ্ট হ'ব এন্ড ডকুমেন্ট ভেৰিফিকেশন লাষ্ট আপোনালোকৰ মেডিকেল এক্সামিনেশন আৰু লগতে সিলেবাস কিনি মই দি দিছো ইয়াতে মেন্টেল এবিলিটি টেষ্ট জেনাৰেল এৱাৰনেছ ইংলিশ ল্যাঙ্গুৱেজ এনে ধৰণে থাকিব আৰু কম্পিউটাৰ প্ৰফিচিয়েন্সি কাৰণে আপোনালোকৰ 35 WPM আৰু ইয়াতে আপোনালোকৰ সকলোখিনি উল্লেখ কৰিছে আৰু হিন্দী কাৰণে 30 WPM আৰু পে মেট্ৰিক্সটো গম পালে জুনিয়ৰ ছেক্ৰেটাৰিয়েট এছিষ্টেণ্ট জেনেৰেলৰ কাৰণে 4 আছে জুনিয়ৰ ছেক্ৰেটাৰিয়েট এছিষ্টেণ্ট ষ্ট'ৰ এণ্ড পাৰ্চেছৰ কাৰণে 3টা আছে জুনিয়ৰ ছেক্ৰেটাৰিয়েট এছিষ্টেণ্ট ফাইনেন্স এণ্ড একাউণ্টেণ্ট বাবে এটা আছে টোটাল আপোনালোকৰ 8টা ইয়াতে ভেকেঞ্চি আছে তাৰ বাবে অফিচিয়েল নটিফিকেশ্যন ৰিলিজ কৰিছে আৰু ইয়াৰ বাবে মই সকলোখিনি ডেসক্ৰিপচনত লিংক দি দিম আৰু ইয়াতে আপোনালোকে সকলোখিনি চাই ল'ব পাৰিব সুন্দৰকৈ কেনেকৈ এপ্লাই কৰিব লাগে আৰু এইখন হৈছে অফিচিয়েল নটিফিকেশ্যনখন যিখন ইয়াতে সকলোখিনি সন্নিবিষ্ট কৰি ৰাখিছে আৰু ইয়াৰ বাবে সকলোখিনি আমাৰ টেলিগ্ৰাম চেনেলত জয়েন কৰিব তাতে আপোনালোকে নটিফিকেশ্যন লগতে এপ্লাই লিংক আৰু ইয়াৰ ভিডিও তলতো আপোনালোকে এপ্লাই লিংক পাই যাব আৰু ইয়াৰ বাবে ইমানখিনি ইনফৰমেশ্যন আছিল যিসকল ইচ্ছুক প্ৰাৰ্থী হয় তেওঁলোকে যদি এপ্লাই কৰিম বুলি ভাবে নিশ্চয়কৈ ইয়াতে এপ্লাই কৰিব পাৰিব